বিগা মিছিংসকলৰ বাপতি ভৱন এটা কৃষিভিত্তিক উৎসৱ কৃষিভিত্তিক উৎসৱ সমগ্র অসমতে এইটো উদযাপন করা হয়েছে কালি আর এই ফাগুন মাহৰ প্রথম সপ্তাহ বুধবার দিন উদযাপন করা হয় আমার গাঁও প্রতি ঘরে ঘরে করা হয় প্রথমত রাতে পথার যায় পথার গিয়ে শস্য হিসা মেলা করে আহি পেলে প্রত্যেক ঘরে ঘরে নীতি নিয়ম করে পেলায় দিনটি পার করে ইয়ার উদ্দেশ্য এটাই যে খেতি বাতি শস্য সামলি হব লাগে পরিবেশ ভাল হব লাগে সুন্দর হব লাগে সকলে যাতে সুখে শান্তিয়ে থাকিব পারে এইটাই উদ্দেশ্য আর তাকে সংগতি রাখি গোলাঘাট জেলার আজি মেৰাপাতিত কেন্দ্রীয়ভাবে পতা হয়েছে আর এই এই অনুষ্ঠানে আমার গোলাঘাট জেলার বিভিন্ন ঠাইপর আমার কেবাঙর মানুষ আছে রাইজ আছে আর এই অনুষ্ঠানের যোগেদি বিশ্বর দরবারত আমার জাতি প্রতিষ্ঠা করব বিচারিছে তেখেতকলে এটা কৃষিভিত্তিক উৎসব আর ইয়ার আমার জাতীয় কৃষ্টি সংস্কৃতি জড়িত আছে কৃষ্টি সংস্কৃতির যোগেদি একটা জাতি উপরে যাব পারে বিশ্ব দরবার যাব লাগে এখানে কৃষি সংস্কৃতি ধরে রাখব বিচারিছে তেখেতকলে ভাল খবর আমি আশা করি যে কৃষ্টি সংস্কৃতির যোগেদি মিছিল জাতি বিশ্ব দরবার যাতে পরিচিত হয় আর বিভিন্ন মনে একটা কথা চর্চা হয়েছে যে আজির দিনটি আলিয়া ডাঙৰ যিটো দিন এই দিনটোত আচলতে বিভিন্ন মহলত কৈ আছে যে বন্ধ চৰকাৰীভাৱে বন্ধ হ'ব লাগে এইক্ষেত্ৰত আপুনি হয় এইটো যিহেতু আমাৰ ৰেষ্ট্ৰিক্টেড হলিডে আমাৰ ডিষ্ট্ৰিক্টবোৰকো দিয়া হৈছে কিন্তু হয় যে এটা বন্ধ যদি এদিন বন্ধ দিয়া যায় এইটো ভাল হয় অন্যান্য জাতি জনগোষ্ঠী গোটৰে যদি মিচিংসকলৰ কাৰণে এটা দিন যদি বন্ধ দিয়াৰ ব্যৱস্থা কৰে এইটো বৰ ভাল খবৰ সকলোৰে কাৰণে ভাল খবৰ আমাৰ জাতীয় উৎসৱ এতিয়াহে আমাৰ সংগতিত এতিয়াহে ৰক্ষা হ'ব যেতিয়ালৈকে এনেকুৱা ধৰণৰ কথাবোৰ আমি গুৰুত্ব দিওঁ ঠিক আছে আকাম দয়াং মিচিং গৌৰৱ কমিটি আৰু ডি এ পি কে এম এম কে দয়াং আঞ্চলিক শাখাৰ অধ্যয়নত আৰু হ'ব দয়াংবাসী ৰাইজৰ সহযোগত আমাৰ 36তম আলিয়াই লিগাং উদযাপন ইতিমধ্যে চলি আছে আজি দ্বিতীয় দিনাৰ কাৰ্যসূচী দ্বিতীয় দিনাৰ আমাৰ পুৱা 9 বজাত ইতিমধ্যে বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা হৈ গৈছে ইয়াৰ পিছত আমাৰ মাজত চলি আছে মুকলি সভা মুকলি সভাৰ পিছতে আমাৰ সমূহীয়া আহাৰ গ্ৰহণ আছে আৰু গধূলি 3টা বজাৰ পৰা আমাৰ ফেশ্বন শ্ব' আৰু স্থানীয় শিল্পীসকলৰ নৃত্য গীত আছে আৰু সন্ধিয়া 7টা বজাৰ আমাৰ আমন্ত্ৰিত শিল্পী অসমৰ প্ৰতিষ্ঠিত মিচিং শিল্পী সভা গৌৰৱৰ গীতৰ লৰাই আছে গতিকে আমি সমূহ ৰাইজৰ উপস্থিতি আৰু সহযোগিতা আমি একান্তই কামনা কৰিছোঁ আমাৰ লিগাং উদযাপন কমিটিৰ ফালৰ পৰা দয়াং মিচিং উৰং লগাম উৰৈ উৰৈ আই লিগাং উৰৈ আপোনালোকে আলিয়াই লিগাং উদযাপন কৰিছে আৰু এই মিচিং সমাজৰ এটা পৰম্পৰা আৰু এই মিচিং সমাজ আলিয়াই লিগাঙৰ জৰিয়তে আপোনালোকে কিবা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে আমি এই আলিয়াই লিগাঙৰ জৰিয়তে আমি সমগ্ৰ অসমৰ জাতি আমাৰ বৰ্ণ নিৰ্বিশেষে আমি একতাটো বিচাৰোঁ আৰু আমি অসমৰ দ্বিতীয় বৃহত্তম জনগোষ্ঠী হৈও আজি আলিয়াই লিগাং দিনটোত অসমৰ স্থানীয় বন্ধ হিচাপে আমি আমাৰ ৰাজ্য চৰকাৰে এতিয়ালৈকে ঘোষণা কৰা নাই গতিকে আমাৰ স্থানীয় চৰকাৰী বন্ধ নোহোৱাৰ বাবে আমাৰ মিচিং সমাজৰ যিবিলাক কৰ্মচাৰীৰ পৰা ধৰি স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা ধৰি আমাৰ এই দিনটোত বিশেষ অসুবিধা হয় সেইকাৰণে আমি আমাৰ দ্বিতীয় অসমৰ দ্বিতীয় বৃহত্তম জনগোষ্ঠী হিচাপে মিচিং জাতিক আমাৰ আলিয়াই লিগাং দিনটো আমি চৰকাৰী বন্ধ হিচাপে আমি দাবী জনাইছোঁ আৰু চৰকাৰে এইটো কাৰ্যকৰী কৰিব বুলি আশা ৰাখিছোঁ।